ঘৰৰ দেৱালত বৃহৎ ফাট মেলিছে খুঁটাটো। এয়া জসীমঠ নহয়, অসমৰে দৃশ্য। এয়া এই ঘৰটো মন কৰক, ঘৰটোৰ দেৱালত দেখা গৈছে বৃহৎ ফাট। গোটেই ঘৰটোৰ দেৱালত একেই ফাট, খুঁটাটো দেখা গৈছে একেই ফাট। এয়া কেৱল এটা ঘৰৰ দৃশ্য নহয়, ৰঙিয়াৰ বালাগাঁৱৰ প্ৰায়বোৰ ঘৰতে এতিয়া একেই অৱস্থা। ২৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ গাতে লাগি আছে গাঁওখন। ৰঙিয়া চহৰৰ মাজমজিয়াৰে যোৱা ৰাষ্ট্ৰীয় ঘাইপথটোত একেলেথাৰিয়ে কেইবাটাও থকা গতিৰোধক বহুৱাৰ ফলত ইয়াৰ ওপৰেৰে গধুৰ বাহন পাৰ হৈ গ'লেই ভয়ংকৰভাৱে কঁপি উঠে কাষৰ ঘৰসমূহ। গাড়ীটো স্পীডত যায়, কোনো ধৰণৰ মানে নৰখে আৰু, স্পীড ব্ৰেকাৰ আছে বুলি কেনে নৰখে, সেইকাৰণে ঘৰগিলা ফাটি গৈছে। ৰাতি হ'লে ভয় লাগে আৰু, তুমি কাৰণে কোন মুহূৰ্তত কি হয় একো গমেই নাপাওঁ। গতিৰোধকসমূহৰ ওপৰেৰে গধুৰ যান বাহনসমূহ তীব্ৰ গতিত চলাচল কৰাত আৱাসগৃহসমূহত তীব্ৰ কম্পন অনুভূত হয়। ইয়াৰ ফলত বৃহৎ বৃহৎ ফাট মেলিছে গৃহসমূহত, যাৰ বাবে এতিয়া শংকিত হৈ পৰিছে গাঁওবাসী। কোন মুহূৰ্তত ঘৰখন খহি পৰে তাকে ভাবি নিৰ্ধাৰণ হৈছে ৰাইজৰ। ৰাতি হ'লে ঘুমিব নোৱাৰো আৰু, গাড়ীৰ বহুত একদম শব্দ হৈ থাকে, অলপমান চকু লাগলে কি আৰু একদম জোকৰি দেই, এইগিলা ফাটি গৈছে, এইগিলা ফাটি এতিয়া তুললে না মোবাইল। আমি এতিয়া শুই যাওঁ, ৰাতি কেতিয়া কুলকি পৰা কেতিয়া নপৰা আমি এইটো গম নাপাওঁ হয়নে নহয়। অঞ্চলবাসীয়ে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ আৰু প্ৰশাসনক অনুৰোধ জনাইছে অতি শীঘ্ৰে সুব্যৱস্থা কৰি তেওঁলোকক বিপদমুক্ত কৰিবলৈ। ৰঙিয়াৰ পৰা সৈয়দ মুস্তাফা আহমেদৰ ৰিপৰ্ট, NB নিউজ। ঘৰৰ দেৱালত বৃহৎ ফাট, ফাট মেলিছে খুঁটাটো। এয়া জসীমঠ নহয়, অসমৰে দৃশ্য। এয়া এই ঘৰটো মন কৰক, ঘৰটোৰ দেৱালত দেখা গৈছে বৃহৎ ফাট, গোটেই ঘৰটোৰ দেৱালত একেই ফাট, খুঁটাটো দেখা গৈছে একেই ফাট। এয়া কেৱল এটা ঘৰৰ দৃশ্য নহয়, ৰঙিয়াৰ বালাগাঁৱৰ প্ৰায়বোৰ ঘৰতে এতিয়া একেই অৱস্থা। ২৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ গাতে লাগি আছে গাঁওখন। ৰঙিয়া চহৰৰ মাজমজিয়াৰে যোৱা ৰাষ্ট্ৰীয় ঘাইপথটোত একেলেথাৰিয়ে কেইবাটাও থকা গতিৰোধক বহুৱাৰ ফলত ইয়াৰ ওপৰেৰে গধুৰ বাহন পাৰ হৈ গ'লেই ভয়ংকৰভাৱে কঁপি উঠে কাষৰ ঘৰসমূহ। গাড়ীটো স্পীডত যায়, কোনো ধৰণৰ মানে নৰখে আৰু, স্পীড ব্ৰেকাৰ আছে বুলি কেনে নৰখে, সেইকাৰণে ঘৰগিলা ফাটি গৈছে। ৰাতি হ'লে ভয় লাগে আৰু, তুমি কাৰণে কোন মুহূৰ্তত কি হয় একো গমেই নাপাওঁ। গতিৰোধকসমূহৰ ওপৰেৰে গধুৰ যান বাহনসমূহ তীব্ৰ গতিত চলাচল কৰাত আৱাসগৃহসমূহত তীব্ৰ কম্পন অনুভূত হয়। ইয়াৰ ফলত বৃহৎ বৃহৎ ফাট মেলিছে গৃহসমূহত, যাৰ বাবে এতিয়া শংকিত হৈ পৰিছে গাঁওবাসী। কোন মুহূৰ্তত ঘৰখন খহি পৰে তাকে ভাবি নিৰ্ধাৰণ হৈছে ৰাইজৰ। ৰাতি হ'লে ঘুমিব নোৱাৰো আৰু, গাড়ীৰ বহুত একদম শব্দ হৈ থাকে, অলপমান চকু লাগলে কি আৰু একদম জোকৰি দেই, এইগিলা ফাটি গৈছে, এইগিলা ফাটি এতিয়া তুললে না মোবাইল। আমি এতিয়া শুই যাওঁ, ৰাতি কেতিয়া কুলকি পৰা কেতিয়া নপৰা আমি এইটো গম নাপাওঁ হয়নে নহয়। অঞ্চলবাসীয়ে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ আৰু প্ৰশাসনক অনুৰোধ জনাইছে অতি শীঘ্ৰে সুব্যৱস্থা কৰি তেওঁলোকক বিপদমুক্ত কৰিবলৈ। ৰঙিয়াৰ পৰা সৈয়দ মুস্তাফা আহমেদৰ ৰিপৰ্ট, NB নিউজ।